মোৰ বন্ধু বান্ধৱীসকল আৰু মোৰ ছাবস্ক্রাইবাৰসকল আপোনালোকক স্বাগতম মোৰ নতুন চেনেল মাই ফেক্টৰী। অৱশ্যে এতিয়া বন্ধুসকল আমি গৈ আছোঁ শ্বুটিঙৰ কাৰণে। আমাৰ দিনেশ দাৰ এখন চিনেমাৰ শ্বুটিং চলি আছে, যিখন চিনেমাৰ নাম হ'ল মোদী মিচিং চিনেমা, আৰু তাত দিনেশ দা আজি নিজে অভিনয় কৰিব। একচুৱেলি তেখেতে ডাইৰেকশ্যন কৰে, কিন্তু আজি তেখেতে নিজে অভিনয় কৰিবলগীয়া হোৱাত মোক নিমন্ত্ৰণ দিলে যে তুমি অলপ চাই দিবা, অলপ ডাইৰেকশ্যন কৰি দিবা। গতিকে আমি যাওঁচোন বলক, তাতনো কি হৈ আছে, কেনেধৰণে শ্বুটিং কৰিছে আমি চাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বলক হাই বন্ধু বান্ধৱীসকল, মোৰ ছাবস্ক্রাইবাৰসকল, ইতিমধ্যে আমি আহি এতিয়া উপস্থিত আছোঁহি আমাৰ অবিনাশ হস্পিটেলত নকাৰী। শ্বুটিং চলি আছে ইয়াত আমাৰ দিনেশ দা, আৰু দিনেশ দা ইয়াৰ আৰ্টিষ্ট আপোনালোকে দেখা পাইছে, গতিকে তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। ওলাইছা? আচ্ছা, চিনেমাখনৰ নামটো কি কৈছিলা? মোদী। মোদী ন, মোদী মিনছটো কি বাৰু? মাটি। মাটি মিচিঙত আমঙো হয়। হয়, আচ্ছা আচ্ছা। এনে তুমি তাত কোনটো ৰোল প্লে কৰিছা? মই এক্ট্ৰেছৰ ৰোলটো প্লে কৰি আছে ন। চিনেমাখনৰ আজি শ্বুটিং শেষ পৰ্যায়ত নে কেনেকুৱা ধৰণত আছে? কিন্তু ক'ম আৰু, শ্বুটিংটো শেষেই হ'ল, মানে কেইটামান চিন থাকি গ'ল, সেইকাৰণে মানে আজি হস্পিটেল চিন আছিলে, সেইকাৰণে আমি আজি লখিমপুৰৰ মানে অবিনাশ হস্পিটেলত মানে এটা চিনটো মানে শ্বুটিং কৰিব আহিছোঁ। ধৰা ৰিয়েল লাইফত হৈ গ'লেতো মৰি গ'লে ন, আজি চিনেমা কাৰণে বাচি গৈছে, কিন্তু এনেকুৱা ৰিয়েল লাইফত নকৰিবা আকৌ। কিছুমানে কৰে, কিন্তু মই মানে কৈছো এনেকুৱা কৰিব নালাগে, মানে নালাগে, এইটো আচলতে পক্ষপাতি নহয় যে তেনেকুৱা ধৰণৰ কিছুমান কাম কৰিব নালাগে। বাৰু যে কি নহওক, খুব সুন্দৰ চিনেমা বুলি কোৱা শুনিছোঁ, আপোনালোকে চাব, সকলো ওলাই আহিব, আগবাঢ়ি আহিব, সকলোৱে চিনেমাখন একচেপ্ট কৰিব, আঁকোৱালি ল'ব, তাৰে আশা কৰিলোঁ। আৰু তোমাৰ নামটো জনাই দিবা? মোৰ নামটো শ্ৰীমতী পুনচাং দলে। পুনচাং দলে, ঘৰ? মোৰ গোগামুখ। গোগামুখ ন, ঠিক আছে, থেংক ইউ, তোমাক অশেষ ধন্যবাদ থাকিলে, তুমি আৰু আগুৱাই যোৱা, খুব সুন্দৰ সুন্দৰ কাম কৰা। থেংক ইউ, থেংক ইউ বন্ধু বান্ধৱীসকল। মই ৰাজশেখৰ বৰ্তমান আপোনালোকক দেখাবলৈ পৰিৱেশ চেষ্টা কৰি আছোঁ, আৰু এতিয়া আমি ভিতৰলৈ যাম, ভিতৰতনো কিনো চলি আছে, কেনেকুৱা ধৰণৰ শ্বুটিং চলি আছে তাকে চাবলৈ চেষ্টা কৰিম। আজি ডাঙৰ এক্সিডেণ্ট এটা হ'ল, তাৰ কাৰণে আজি বেডত পৰি আছে, পয়জন খাই দিলে, নিজৰ ভালপোৱা ছোৱালীজনীক নাপায়, তেখেতে পয়জন খাবলগীয়া হ'ল, পয়জন খাই আজি বেডত পৰি আছে। বন্ধুসকল, আচলতে মই ধেমালি কৰিছোঁ, এয়া দিনেশ ধাবাগৰ চিনেমাৰ শ্বুটিং চলি আছে, চিনেমাখনৰ নাম হ'ল মোদী। গতিকে আপোনালোকে সকলোৱে চাব, সহায় সহযোগ জনাব, কেনে লাগে সেইটোও জনাব। হয় নেকি? বঢ়িয়া বঢ়িয়া, কৰিব লৈছিলে ন, ঠিক ঠিক, বঢ়িয়া বঢ়িয়া, অ'কে, ঠিক আছে, ৰেডি বেগুদা, আমি শ্বৰ্টটো লওঁ। এতিয়াও যাব হোৱা নাই, এতিয়াও যথেষ্টখিনি বাকী আছে, আমাৰ শ্বুটিং আপোনালোকে চাওক, আৰু কিন্তু এতিয়ালৈকে এটা লাইকো কৰা নাই, এটা লাইক।
মোর সাবস্ক্রাইবার সকল নিশ্চয় আপনাদের ভিডিওটা চাই ভাল পালে, যদি আপনাদের ভিডিওটা চাই ভাল পালে তেতিয়াহলে মোর এই নতুন চ্যানেল মাই ফ্যাক্টরি এটা সাবস্ক্রাইব করে দিব। ধন্যবাদ।